নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজ পংকজ লিমকালৈ আন্তৰিকতাৰে স্বাগতম জনাই লৈ আনিছোঁ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হোৱা আন এটা পথ দুৰ্ঘটনাৰ খবৰ। গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো, আৰু অনাগত সময়ত যদি আপোনালোকে মোৰ ইউটিউব চেনেল তথা ফেচবুক পেজৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰ মই জানিব বিচাৰে বা চাব বিচাৰে, তেন্তে ছাবস্ক্ৰাইব কৰি থৈ দিব পাৰে, মোৰ ইউটিউব চেনেল ফ'ল' কৰি থৈ দিব পাৰে, মোৰ ফেচবুক পেজ। তো বন্ধুসকল, উজান উঠি এতিয়া 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনাৰ যি ঘটনা, সেই ঘটনাৰ এতিয়া উজান উঠা পৰিলক্ষিত হৈছে। উদ্যোগজনকভাৱে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত এটাৰ পিছত এটাকৈ ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হৈ আছে, আৰু ইয়াৰ মাজতে যোৱা নিশা গোৱালপাৰা জিলাৰ ধূপদাৰ আৰু কিঠানাৰ অন্তৰ্গত দেওশিলাৰ ওচৰত, ধনুভাঙাৰ ওচৰত যি দেওশিলা আছে, সেই দেওশিলাত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছিল আৰু দুজনকৈ যুৱক থিতাতে নিহত হৈছিল। আৰু এই ঘটনাৰ 12 ঘণ্টা অতিক্ৰম নহওঁতে পুনৰ এটা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথতে সংঘটিত হ'ল আন এটা পথ দুৰ্ঘটনা। স্ক্ৰীণত আপোনালোকে প্ৰত্যক্ষ কৰি আছে এখন পালচাৰ বাইক, আৰু এই পালচাৰ বাইকখনক এখন ইয়ন বাহনে প্ৰচণ্ডজৰে খুন্দা মাৰে, যাৰ পৰিপ্ৰেক্ষিতত এই পথ দুৰ্ঘটনাটো সংঘটিত হৈছে। আৰু এইবাৰৰ স্থান গোৱালপাৰা জিলাৰ দুধনৈ আৰু কিঠানাৰ অন্তৰ্গত পুৰণি ভিটাৰ সমীপতে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত কিছু সময় পূৰ্বে সংঘটিত হৈছে এই পথ দুৰ্ঘটনাটি। আৰু এই ভয়াৱহ পথ দুৰ্ঘটনাৰ পৰিপ্ৰেক্ষিতত এই যিখন বাইক আপোনালোকে পালচাৰ বাইক স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে, সম্পূৰ্ণ বিধ্বস্ত হৈ পৰিছে সন্মুখভাগ। আৰু এই বাইকখনৰ যিগৰাকী চালক আছিল, সেই চালকজন ইতিমধ্যে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, ঘটনাস্থলীত উপস্থিত হৈছে দুধনৈ আৰক্ষী। আৰু লগে লগে এই লোকজন আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে, স্পষ্টভাৱে দেখুৱাব নোৱাৰোঁ, তাৰ বাবে ক্ষমা কৰি দিব। আৰু এই লোকজনক তথাপি দুধনৈ আৰক্ষীয়ে দুধনৈস্থিত চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰি উন্নত চিকিৎসাৰ বাবে তেওঁক গোৱালপাৰালৈ প্ৰেৰণ কৰিছে ইতিমধ্যে, আৰু অতিকৈ সংকটজনক অৱস্থাত তেওঁক প্ৰেৰণ কৰা হৈছে গোৱালপাৰালৈ। লগে লগে এই পথ দুৰ্ঘটনা সংঘটিত কৰিয়েই এই যিখন ইয়ন বাহন আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে, নম্বৰ মই জনাই দিছোঁ, AH01BN8271। এই বাহনখনে প্ৰচণ্ডজনে খুন্দা মাৰিছিল পালচাৰ বাইকখনক, আৰু যাৰ পৰিপ্ৰেক্ষিততে পালচাৰ বাইকৰ যিগৰাকী চালক আছিল, সেই চালকজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে। আৰু ইতিমধ্যে এই যিখন ইয়ন বাহনখন ঘটনাস্থলীৰ পৰা পলায়ন কৰি দুধনৈ আৰক্ষী থানাত আত্মসমৰ্পণ কৰিছে। আৰু যিগৰাকী বাইক চালক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, তেওঁৰ নাম হৈছে জনহেনি চাংমা, আৰু তেওঁৰ যি বাসগৃহ সেয়া আছে গোৱালপাৰা জিলাৰ দুধনৈ আৰক্ষী থানাৰ অন্তৰ্গত মাঝিপাৰাত। পুনৰবাৰ জনাইছোঁ, জনহেনি চাংমা নামৰ লোকজন গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে, আৰু তেওঁৰ যি বাসগৃহ সেয়া হৈছে দুধনৈ আৰক্ষী থানাৰ অন্তৰ্গত মাঝিপাৰাত। আৰু তেওঁ নিজৰ যিখন বাইক আছিল পালচাৰ বাইক, সেই পালচাৰ বাইকখন বকোত ছাৰ্ভিচিং কৰিছিল, আৰু কিছুদিন পূৰ্বে তেওঁ সেই বাইকখন ক্ৰয় কৰিছিল। আৰু আজি তেওঁ বাইকখন বকোত ছাৰ্ভিচিং কৰি ঘৰলৈ গৈ আছিল, ঘৰলৈ গৈ থকা অৱস্থাতে পিছফালৰ পৰা সেই ইয়ন বাহনখনে এই বাইকখনক প্ৰচণ্ডজনে খুন্দা মাৰিছে। বাইকখনৰ যি নম্বৰ সেয়া আপোনালোকক জনাই দিছোঁ, AH01FH1469। পুনৰবাৰ জনাইছোঁ, AH01FH1469। এই পালচাৰ বাইকখনক খুন্দা মাৰে, যাৰ পৰিপ্ৰেক্ষিততে এই ভয়াৱহ পথ দুৰ্ঘটনাটি সংঘটিত হৈছে। আৰু এই যিখন পালচাৰ বাইকৰ গৰাকী, সেই পালচাৰ বাইকৰ গৰাকীজনক অতিকৈ সংকটজনক অৱস্থাত গোৱালপাৰালৈ উন্নত চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে। অতিকৈ সংকটজনক অৱস্থাত তেওঁক প্ৰেৰণ কৰা হৈছে যদিও ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম তেওঁ যাতে সোনকালে সুস্থ সবল হৈ উঠে। আৰু এই ধৰণৰ পথ দুৰ্ঘটনাসমূহ যাতে সংঘটিত নহয় তাৰ বাবে প্ৰত্যেকখন যান বাহনৰ চালকে আচলতে সাৱধানতা অৱলম্বন কৰি যান বাহনসমূহ চলাচল কৰিব লাগিব, নহ'লে এই ধৰণৰ যি পথ দুৰ্ঘটনা সেয়া বাৰুকৈ সুলভ হৈ পৰিব, বৰ্তমান সুলভ হৈ আৰু পথতে হৈ আছে।